নমস্কাৰ, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই পল দাস। চাওক আজিৰ বাতৰি। সমগ্ৰ দেশৰ লগতে দেৰগাঁও চহৰতো আনন্দ উল্লাসেৰে 21 আৰু 22 ভাদত দুদিনীয়াকৈ আয়োজন কৰা হৈছে শ্ৰী শ্ৰী গণেশ পূজা। নিউজ নৰেক প্ৰতিবেদন। সমগ্ৰ দেশৰ লগতে দেৰগাঁও চহৰতো আনন্দ উল্লাসেৰে 21 আৰু 22 ভাদত দুদিনীয়াকৈ আয়োজন কৰা হৈছে শ্ৰী শ্ৰী গণেশ পূজা। উল্লেখযোগ্য যে দেৰগাঁও চহৰৰ মাজমজিয়াস্থিত শ্ৰী শ্ৰী দেৱগ্ৰাম ৰাজহুৱা গণেশ পূজাভাগী নৰেন শৰ্মা স্মৃতি পথাৰত উলহ মালহেৰে উদযাপন কৰা পৰিলক্ষিত হয়। পুৱাৰ পৰাই দেখা গ'ল ভক্তপ্ৰাণ ৰাইজৰ লানি নিচিগা সোঁত। সকলোৱে ধূপ নৈবদ্য শৰাই সঁফুৰা আগবঢ়াই গণেশ বাবাৰ শ্ৰীচৰণত ল'লে সেৱা। যৌ মঞ্চ দেৰগাঁও শাখাই এই মাৰৱাৰী পঞ্চায়ত ধৰ্মশালা প্ৰাংগণত যোৱা 30টা বছৰ ধৰি এই গণেশ পূজা ভাগ পাতি আছে। আজি এই বছৰ আমাৰ 31 সংখ্যক বছৰত আমি ভৰি দিছোঁ আৰু আমি কৈ সুখী হৈছোঁ যে এয়া পূজা আমাৰ দেৰগাঁৱত চবতকৈ পুৰণি পূজা গণেশ পূজা। আৰু এতিয়াতো দেৰগাঁৱত বহুতখিনি পূজা হৈছে আৰু ভালো লাগিছে যে গণেশ পূজাক লৈ মানুহ সকলো সজাগ হৈছে। আৰু যিহেতু আমি গণেশক বিঘ্নহৰ্তা বুলি কওঁ, গতিকে গণেশৰ পূজা কৰি যাতে আমাৰ সকলোৰে বিঘ্নবোৰ তেখেতে হৰি আমাক সকলোৰে সুখ সমৃদ্ধি প্ৰদান কৰে, এই কামনাৰে আমি এই গণেশ পূজা ভাগ আয়োজিত কৰিছোঁ। হয়, এই পবিত্ৰ শ্ৰী শ্ৰী গণেশ পূজাস্থলীৰ পৰা আপুনি অসমৰ ৰাইজলৈ তথা বিশ্বৰ সনাতনী হিন্দুসকললৈ কি বাৰ্তা দিব বিচাৰিব? এই পবিত্ৰ পূজাস্থলীৰ পৰা এয়াই বাৰ্তা প্ৰেৰণ কৰিম যে আমি একতাৰে থাকোঁ, ভালকৈ আমি সকলোৱে মিলি আগবাঢ়োঁ, মিলি যদি আগবাঢ়িম আমি একতাৰ বান্ধোনত যদি বান্ধ খাই থাকিম তেন্তে আমি এটি ধুনীয়া সমাজ গঢ়ি তুলিম। হাতত লৈছে। হয়, ধন্যবাদ। ভেলা বাবা ঠাকুৰবাৰী মন্দিৰ সমিতিৰ আমাৰ ৰাজহুৱা আজি গণেশ চতুৰ্থী উপলক্ষে আমাৰ আজি গণেশ পূজা আজি এইবৰ্ষ আমাৰ 8ম বৰ্ষ। হয়, আজি ইতিমধ্যে আমাৰ পুৱা ভাগত আমাৰ পূজা সম্পন্ন হৈছে। হয়, এতিয়া ৰাতিলৈ আমাৰ বিভিন্ন সাংস্কৃতিক অনুষ্ঠান আছে। হয়, বিভিন্ন প্ৰান্তৰ পৰা আমি কিছু নেগা নামৰ দল, কীৰ্তন দল আমি নিমন্ত্ৰণ কৰি আনিছোঁ। হয়, তেখেতসকল আহি আমাৰ মাজত সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিব। হয়, আমাৰ সমিতিখনত জড়িত সকলো বিষয়ববীয়া ইতিমধ্যে বহুতসংখ্যক আছেই আৰু কিছুসংখ্যক বিভিন্ন কামত ব্যস্ত হৈ আছে। হয়, আমি গণেশ চতুৰ্থী উপলক্ষে সমূহ অসমবাসী তথা দেৰগাঁওবাসীক আমি গণেশ চতুৰ্থীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়, আমি সকলোৰে সহায় সহযোগ আৰু উপস্থিতি আমি এই পূজাভাগত আন্তৰিকতাৰে কামনা কৰিছোঁ। গণেশ পূজা নৱবৰ্ষ গণেশ পূজাটো হয় কি, এতিয়া আজি যিটো চতুৰ্থী তিথি, এই তিথিটোত গণেশ পূজা ধাৰালৈ আহে, মানে বৰ্ষাকাল অন্ত পৰাৰ পিছত শৰৎকাল আৰম্ভ হয়। শৰৎকালৰ আৰম্ভণিৰ পূৰ্বে এই গণেশ চতুৰ্থীৰ দিনটো কাৰ্য কৰা হয় আৰু এই দিনৰ পৰা আমাৰ এই ধাৰাত থকা দেৱ দেৱী দেৱতা যিমান আছে সকলো পূজা অৰ্চন কৰা হয়। কিন্তু এই অৰ্চন পূজাখিনি অৰ্চন কৰাৰ কাৰণে আমন্ত্ৰণ জনোৱা হয় এই গণেশ দেৱতাক। গণেশ দেৱতাই আৰম্ভ কৰি বাকী সকলো দেৱ দেৱীৰ পূজা আৰম্ভ হয়। আৰু গণেশ চতুৰ্থীৰ 2টা দিন আছে, এটা হ'ল সৰস্বতী পূজাৰ আগদিনাখনো পৰে গণেশ চতুৰ্থী আৰু আজিৰ দিনটো পৰে, কিন্তু আজিৰ দিনটোৰ পৰাহে পূজা পাতলবোৰ আৰম্ভ হয়। দেৰগাঁৱৰ পৰা নৱজ্যোতি ভৰালীৰ এক বিশেষ প্ৰতিবেদন, নিউজ নাও।